বানৰ পাছতে হঠাৎ দুৰ্যোগ নামি আহিছে গায়নগাঁৱৰ কোটাই নাহৰণি আৰু আদৰ্শ দলনি পথাৰলৈ। ইয়াত কৃষকে মূৰৰ ঘাম মাটিত পেলাই যি ধান ৰুইছিলে সেয়া বৰ্তমান দেখিবলৈ পাইছে যে এই সমগ্ৰ যি অঞ্চলজুৰি বিঘাই বিঘাই যি ধান ৰুইছিলে এয়া বৰ্তমান খেৰৰ নিচিনাকৈ মৰহি গৈছে আৰু বৰ্তমান সময়ত কৃষকে মূৰে কপালে হাত দিবলগীয়া অৱস্থা হৈছে। কিহৰ বাবে হৈছে এইখিনি? এইটো পোকৰ বাবে হৈছে বুলিয়ে ভাবিছোঁ। এতিয়া পোকটো পৰি থকাৰ কাৰণে পোকটোৱে খাই দিছে বুলি ভাবিছোঁ। এতিয়া আমি চহা পৰিছে বুলি ভাবিছোঁ, চহা নহয়। এতিয়া আপোনালোকৰ পোকটো দেখিছেই, এইটো চহা পোকটো আমাৰ নীলা বুলি কওঁ আমি, নীলা পোকটোৱে চহা। এইটো এতিয়া কি পোক এতিয়া আমি কি কেনেকৈ জানিম, আমি নাজানিম নহয়। এতিয়া কৃষি বিভাগৰ পৰা কোনোবা আহিছে? কৃষি বিভাগে আহিছিলে পৰহি দুজনমান। কি কৈছে তেওঁলোকে? তেওঁলোকে চালে, চাই পেলাই কৈছে কিবা এটা আপোনালোকৰ মাৰি মেলি চাওঁচোন বুলি ক'লে কৈ পেলাই গ'ল। তাৰপৰা আকৌ নাই কৰা বেলেগকৈ। নিশ্চিতভাৱে বৰ্তমান সময়ত আচলতে মূৰে কপালে হাত দিবলগীয়া অৱস্থা, কাৰণ যেনিয়ে চাই তেনিয়ে সেইফালে আচলতে এই যিসমূহ ৰোৱা কৃষি কৰিছিলে, যিসমূহ ৰুইছিলে, সেইসমূহ বৰ্তমান সময়ত মৰহি গৈছে আৰু পোকৰ বাবে এইসমূহ বৰ্তমান সময়ত এনেদৰে ধান খেৰৰ যি খেৰৰ নিচিনাকৈ শুকাই যোৱা পৰিলক্ষিত হৈছে। যথেষ্ট কষ্ট কৰি এইখিনি কৰিছিলে, গোটেই বছৰটোৰ বাবে কৰিছিলে, কি কি কৰিব এতিয়া আমি খাই কি খাই জীয়াই থাকিম? এয়াহে অৱস্থা কৰিছে পিছে। তাকে চাওঁ তোমালোক আহিছা, কি সিদ্ধান্ত লোৱা, এইটো তোমালোকৰ কথা। গোটেই বছৰটোৰ বাবে কৰা হৈছিলে? গোটেই বছৰটোৰ বাবে কৰা হৈছিলে নিশ্চিতভাৱে। আচলতে কৃষিৰ ওপৰতে জীৱন নিৰ্বাহ কৰা এইসকল কৃষকৰ মূৰত এতিয়া সৰগ ভাগি পৰিছে, কাৰণ তেওঁলোকে অতি কষ্টৰে কৰা এই কৃষিসমূহ বৰ্তমান সময়ত অজান যি পোকে আচলতে বৰ্তমান সময়ত মাৰি পেলাইছে আৰু যথেষ্ট এক বৃহৎ অঞ্চলজুৰি এই কৃষি কৰা হৈছিলে, ৰোৱা হৈছিলে, কিন্তু বৰ্তমান সময়ত আচলতে সকলোখিনি এফালৰ পৰা মৰহি গৈছে। বৰ্তমান যিটো আমাৰ অঞ্চলৰ আপোনালোক আহিছে, এই অঞ্চলটো আৰু কৃষি প্ৰধান অঞ্চল, এটা গাঁৱলীয়া সম্পূৰ্ণ কৃষি প্ৰধান, ইয়াত কোনো চাকৰি বাকৰি নাই। সম্পূৰ্ণ কৃষকসকলে আজি মূৰমান মাটিত পেলাই এই খেতি কৰিছিলে, ইতিমধ্যে লহ পহকৈ বাঢ়ি অহা সেই খেতিডৰা হঠাতে চহা পোকে বা এনে কীটনাশক পোকে আমাৰ ইফালৰ পৰা সৰণ খালিখা কৰিছে ৰোৱাবিলাক। এতিয়া কপালৰ বোৰ ঘাঁহ মাটিত পেলাই এতিয়া কৃষকসকলে হাত সাবটি বহি থকাৰ বাবে কোনো উপায় নাই। কোনো ইয়াত কোনো মানে এতিয়ালৈকে দৰৱ পাতি ব্যৱহাৰ কৰিবলৈ চৰকাৰী বিভাগ আহিছে, তথাপি ইতিমধ্যে দেৰি হৈ গৈছে। সেয়েহে তেওঁলোকে বছৰটো খোৱা ইতিমধ্যে অহা বছৰটো যি পৰিস্থিতি দেখিছোঁ, হয়তো কৃষকসকলে পেটত টকানি বানি থাকিব লগা পৰিস্থিতি দেখা গৈছে। নিশ্চিতভাৱে আচলতে বানৰ পাছতে কৃষকসকলৰ মাজলৈ দুৰ্যোগ নামি আহিছে, বিশেষকৈ গায়নগাঁৱৰ এই অঞ্চলটো যিটো কোটাই নাহৰণি আদৰ্শ পথাৰ বা যি কৃষি কৰা হৈছিলে, বহু বিঘা ইয়াত কৃষি কৰা হৈছিলে, কিন্তু বৰ্তমান সময়ত এনেদৰে অজান পোকে আচলতে এই সমগ্ৰ কৃষি নষ্ট কৰি পেলাইছে। আচল কথাটো হ'ল কি, দুৰ্ভিক্ষ নামি আহিছে সঁচাকৈ। আমি 89 মানে মাথাৰি ভাঙি আমাৰ অঞ্চলটো বহুত বেয়া কৰি পেলাইছিলে, কিন্তু তাৰপিছত এই কোটাই নাহৰণি আদৰ্শ দলনিকে আদি কৰি আমাৰ গায়নগাঁৱৰ পথাৰখনে আমাক সঁচাকৈ জীয়াই তুলিছিলে। আমিও ভাবিছিলোঁ আমি ইমান সুন্দৰভাৱে, আমি মাত্ৰ এই অঞ্চলত চাকৰি একেবাৰে নাই, ধানকেইটা বেছি, ইয়াৰ শস্য আমি খাই আমি জীয়াই আছিলোঁ, কিন্তু এইবছৰ কি হ'ব, অহা বছৰ কি হ'ব, সেইটোকে ভাবি সঁচাকৈ মোৰো খুব দুখ লাগিছে। মই অনুৰোধ জনাইছোঁ অসম চৰকাৰৰ কৃষি বিভাগক, বিশেষকৈ অসমৰ মাননীয় মুখ্যমন্ত্ৰী, এজন দক্ষ মুখ্যমন্ত্ৰী সকলোৱে জানে, তেখেতে অতি সোনকালে ইয়াৰ এটা সুন্দৰ ব্যৱস্থা কৰি এই অঞ্চলৰ ৰাইজক যাতে অহা বছৰ তেওঁলোকে কেনেকৈ জীৱন জীৱিকাৰ মোকাবিলা কৰে তাৰ ওপৰত অকণমান সঁহাৰি জনাব বুলি মই বিশেষভাৱে অনুৰোধ জনাইছোঁ। নিশ্চিতভাৱে আচলতে কৃষি বিভাগে গুৰুত্ব আৰোপ কৰিব লাগে আৰু এই যি কৃষকসকলৰ বৰ্তমান সময়ত মূৰে কপালে হাত দিবলগীয়া অৱস্থা, এই যাতে তেওঁলোকে ভৱিষ্যত সময়ত কিছু সাহায্য লাভ কৰে আৰু এই কৃষিসমূহ নষ্ট হোৱাৰ পাছত তেওঁলোকে যাতে পিছৰ বছৰ পুনৰ এই কৃষি কৰিবৰ বাবে বা এই কৃষি নষ্ট হোৱাৰ পৰা ৰক্ষা পাবৰ বাবে যিসমূহ উপায় অৱলম্বন কৰিব লাগে সেইসমূহ আচলতে কৰা উচিত। আৰু বৰ্তমান সময়ত এনেদৰেই মাজুলীৰ গায়নগাঁও, কোটাই নাহৰণি আৰু আদৰ্শ তলনি পথাৰৰ এয়া পৰিৱেশ, অশেষ কষ্টৰে কৰা এয়া কৃষি বৰ্তমান সময়ত চৰহা পোক বা অন্যান্য কীট পতংগই বৰ্তমান সময়ত নষ্ট কৰি পেলাইছে।